শুনা, মোৰ ভালকৈ চোৱা হোৱাই নাই। আৰু কি হ'ব এই মাজৰ যে হাইৱে নিচিনা, সেইডালত কি লিখা আছে? বিশ ত্ৰিশ কোটি টকা মানৰ হ'বনে? আমাক কলীয়া ভোমৰা দলং বনাবি নেকি? এক কোটি টকাৰ কাম। কি হ'ল, কি ক'লে, কিমান টকাৰ কাম? কি ক'লে মানে, কামটো অকল এক কোটি টকাৰ। এক কোটি? গাঁৱৰ দলং যে, সেয়েহে প্লিজ ছাৰ, কামটো লৈ লওক। মানুহখিনি আপোনাক আশীৰ্বাদ দিব, মানুহখিনিৰ বহুত উপকাৰ হ'ব। ঠিক আছে, কিন্তু ৱৰ্ক অৰ্ডাৰ, এষ্টিমেট, এইবোৰ কি? আমাৰ এমএলএজনে উলিয়াই দিব, মোক গাঁৱলৈ মাতিছে ছাৰ। তেতিয়াহ'লেতো তেওঁ কমিশ্যন বিচাৰিব। হয়, এটা কাম কৰা, তোমাৰ লগতে গাঁৱলৈ বৰাকো লৈ যোৱা, আৰু মোৰ হিচাপত 70-75 লাখত দলংখন লৈ যাব লাগে। আৰু ৱৰ্ক অৰ্ডাৰটো ওলালে মই নিজে গৈ এবাৰ চাইটটো চাই আহিম। আমাৰ ডকুমেণ্টছবোৰ ৰেডি কৰি তোমালোক আজিয়ে যোৱা। ঠিক আছে ছাৰ। ছাৰ চাহ। ধৰাত ধৰি খেলাৰ বয়স নাই যোৱা হা ছাৰ। আচ্ছা কবিৰ। অঁ ছাৰ। তুমি যোৱা। ঠিক আছে ছাৰ। মোক আকৌ ধৰা ধৰি কথা কয়। অ কৰ্ণ, কি হ'ল, পিছে পিছে আহিলে যে? চাহ একাপ। আপোনালোকক বৰ চাহ খাই দেই। কৰ্ণ, কৰ্ণ আগলৈ আহক। অঁ এতিয়া ছাৰে যে কিবা ধৰা ধৰি কথা ক'লে, ধৰিছিলি নেকি? আপোনাকতো ছাৰে কাম দিছে, মোকো দিছে, গতিকে আপুনি বহক, মই আপোনালৈ চাহ আনো আৰু মোকো চাহ বনাবলৈ দিয়ক, হ'ব? নকয়ে। অঁ কৰ্ণ, সোনকালে দিবি, মই আমাৰ গাঁও ঘৰলৈ যাব লাগে। কিবা এটা বদবু আহিছে রে, কৰবাত জেঠী নিগনি মৰিছে নেকি? কতা মচুনে কৈ গোন্ধ পোৱা নাই? এই দিশৰ পৰা আহিছে বদবুটো। নাই আছেও বৰা বাবু, মই পাইছো তো। তোৰ ভ্ৰম। আৰু একবাৰ হাঁহি দিয়কচোন, একদম মোৰ মনৰ দৰে বদবু। ইছমা, আপোনাৰ মুখৰ পৰাই আহিছে বদবুটো, পুৰা দাৰু খাইছিল ন ৰাতি? নাই গোন্ধোৱা দেই, হৰ হৰ মহাদেৱ। মই কিয় মিছা কম বৰা বাবু, কালি ৰাতি দাৰু খাইছিল না? কালি ৰাতি অকণমান খাইছিলো। এই নিজৰ কাম কৰ, মিছা মিছি বদনাম নিদিবি দেই যমুনা। ইমানো গোন্ধোৱা নাই দে, তই যিমান এক্টিং কৰিছ। হ'ব, কি গোন্ধাইছে? দেখিলে শুনিলে মই মিছা কৈছিলো? কোৱা কবি। নিগনি চিগনি মৰিছে নেকি? হে দেই, কালি মদ খাইছিলো, তাকে অকণমান গোন্ধাই আছে। ক'ত চিকা নিগনি মৰিছে হে? অই যমুনা, তই যা দেই। বাৰু সেইবোৰ বাদ দিয়ক, এতিয়া আমি দুয়োজনে আমাৰ গাঁৱলৈ যাব লাগে। কিয়, বানপানী হৈছে নেকি? সিঁচিবগৈ লাগে। নহয় মানে দলং এখনৰ কাম ওলাইছে, ৱৰ্ক অৰ্ডাৰটো পাছ কৰি আনিব লাগে, বছে সেয়েহে দুয়োজনকে যাবলৈ কৈছে। হয় নেকি? কেতিয়া? মানে কাইলৈ আমাৰ লোকেল এমএলএজনক লগ পোৱা কৰি। ঠিক আছে, ময়ো তেন্তে ঘৰৰ পৰা এপাক আহিবগৈ লাগিব। হৰ হৰ মহাদেৱ। সংকাল কৰিব, কিন্তু মই সেই ক্ষীৰদাৰ পৰা অহা যোৱা খৰচটো উলিয়াই লওঁ। এই কবিৰ, এইটো কাৰণে পাৰিলে অকণমান বেছিকৈ উলিয়াবাচোন। হৰ হৰ মহাদেৱ।
গন্ধ মৰাই নাই আৰু হেতুপা গিলি পৰা নাই কিছুমান টিউবেল মাৰিলে পানী নোলায় শুকাই থাকে পানী ঢালিলেহে পানী ওলায় মানে টিউবেলটো এক্টিভ হয় এই টুপিও তেনেকুৱাই তেহে মানুহৰ ফাংচনবোৰ এক্টিভ হয় ভাল কৈছে কিন্তু তেনে টিউবেলৰ ভাল্ভ যোৱা বুলি কয় আৰু মানুহৰ লিভাৰ খোৱাৰ বাহিৰে বেলেগ কাম আছে নহয় থোৱা এতিয়া কি যে হব নহয় বল ডান্স দেখিছো লাস্ট টাইম লুঙ্গি ডান্সো দেখিছো এইটো আকৌ কি ডান্স বিহু ডান্স দেখিছো বল ডান্স দেখিছো লাস্ট টাইম লুঙ্গি ডান্সো দেখিছো এইটো আকৌ কি ডান্স বঢ়িয়া এইটো ব্রেক ডান্স ব্রেক ডান্স কিবা বেমাৰ নেকি Oh my god, Mili! Mili! Oh, the epilepsy is there! Hey, this is my house, Bohu, that's it! Oh! Hey, no, I'm Murgi! Murgi is there! Murgi? Murgi is there? Murgi is there, what do you Oh god! Murgi! Murgi is there! Murgi? Murgi? Oh! Dante, like, you're going to কোনোবাই মৰিয়ে মাৰিলে নেকি নে পাঁচ মহলাৰ ওপৰত বা তলত কোনো আছে চাবলৈ জাপ মাৰি দিলে ৰাক্ষসনী মল্লীয়ে মোক চুবাই পেলাব বিপিন আঙুলিটো কেলে চুপিছে চুপা না মিৰ্গি ধৰিছে এখন চামুচান কুইক দিয়া তাই মুখখন অলপ মেলি ধৰাচোন নাই ভয় লাগে একো নহয় নহলে এইটো আঙুলি চাব আজি কৰ্ণ আই কৰ্ণ এখন চামুচান তাই ইমান দেৰি লাগে নেকি এইখন এটা কাম কৰ তই অলপ পানী তাই মূৰত দি দে কামোৰা দি কামুৰিছিল নহয় মই ভাবিছিলো বিজুলী ঢেৰেকনি মাৰিলে এৰিব সেইকাৰণে ধাৰাম ধুৰুম কৰি আছিলো চামুচখন নোলোৱা হ'ল মই চামুচখন সুমুৱাই দিলে তুমি তোমাৰ আঙুলিটো উলিয়াই নিবা দেই ঠাণ্ডা হৈছে অলপ ঠিক হৈ যাব এতিয়া চৰি ইটছ অ'কে অলপ ভাল পাইছানে এপিলেপ্সি এটেক আছে হঠাতে হয় পাঁচ মিনিট পিছত ঠিক হৈ যায় আই এম টোটেলি নৰ্মেল নাও ওহ থেংক গড তথাপিও তুমি অলপ আৰাম কৰা কিবা টেবলেট মেডিচিন লাগিব একচুৱেলি ৰেগুলাৰ টেবলেট এটা খাই থাকো দুদিনমান স্কিপ হ'ল আগতেও স্কিপ হৈছিল কিন্তু এনে বহুত দিনৰ মূৰত হ'ল
It's okay. Tablet bur skip kuri bana lagi. Etia hokolo ni zon zon migrate. Mane ni zon zon kamala zua. Quick. মই হাউকে ডক্টৰৰ ওচৰত আহোগে নেকি তুমি হাউকে ভনীৰ ওচৰ পাই আহা কৈ নেকি ফটো আমি কৰা কিয় এই উঠাই দিয়াচোন্দে এক এক নমুনা গুট খাইছেহি মোৰ অফিচত টিউবেল প্ৰত্যেক দুমাহৰ মূৰে মূৰে যে তহঁতক টিউবেল লাগে টিউবেল খাওঁ নেকি তহঁতৰ গাঁৱৰ মানুহে নে শ্ব'ৰুম খুলিছ গোটেই সময়বাই মিলি টিউবেলবোৰ বৰ কমজুৰি দিয়ে মামৰে ধৰি ছিগি ছিগি যায় কেতিয়াবা পানী মাৰি থাকোঁতে হেণ্ডেলডাল আপোনাৰ হাততে থাকি যায় লোহাৰ বস্তু মামৰে ধৰিবই তহঁতকতো আৰু মই প্লাষ্টিক বা কাঠৰ টিউবেল বনাই দিব নোৱাৰোঁ নে কি যোৱা দুবছৰে তহঁতৰ গাঁৱত কিমানটা টিউবেল দিলোঁ হিচাপ আছে নটা এটা কমকৈ কৈছে দহটা নটা লষ্টহে হৈছে তহঁতৰ গাঁৱত কুঁৱা নাই বা নদী এখনেই খান্দি দিব লাগিব যেন পাইছোঁ তহঁতৰ গাঁৱৰ মানুহে পানীও কম নাখাওঁ কিন্তু দেই ঠিকে কৈছে নদী এখন আছেচোন এইবাৰ এটা টিউবেল বহাই দিয়ক আৰু গাঁৱৰ মানুহবোৰক চম্ভালি ইউজ কৰিবলৈ কম আগৰ ভঙা চিঙা খোৱা কি কৰিল নাই ত মামৰে ধৰি শেষ শেষ মানে একো অস্তিত্ব নাই নেকি টুকুৰা এটাও নাই নে আশা ক্ষীণ কি দুদিন ব্যৱহাৰ কৰি টিউবেল বিক্ৰী কৰিলে ক'ৰপৰা অস্তিত্ব পাব শুনো যি টি কথা নকবি দেই কোনে টিউবেল বিক্ৰী কৰিছে কোনে টিউবেল বিক্ৰী কৰিছে এনেকৈ মুখত যি টি কথা আহিলে কৈ দিব নাপায় চেনিগুৰে টিউবেল নবনায় নহয় গলি যাবলৈ মই নাজানো নেকি অশোক আহিছে লগত দলঙৰ পাৰ্টি যেন পাইছোঁ দাদা ঐ তই কাগজ পাতিবোৰ ঠিক কৰি থৈছনে আছে আছে নমস্কাৰ দাদা আহ অশোক আহ ই কবিৰ মই যে কৈছিলোঁ এই আমাৰ গাঁৱৰে অ দুলাল ছাৰ ল'ৰা আৰে অ একেটাৰ অফিচৰে নাম শৰ্মা দা নমস্কাৰ শুনো বহিবলৈ ব্যৱস্থা কৰ ঠিক আছে ভালে আছে নহয় ছাৰ আছোঁ আছোঁ কামটো কৰা বুইছা গাঁৱৰ ল'ৰা টকা দুই পইচা ওলাব হে নে কি তাকে ভাবি আহিছোঁ ভণ্টিৰ বিয়া পালেহি নহয় আপুনি টকা বিশ হাজাৰ দিম বুলি কৈছিল নহয় কৈছিলো নেকি দাদা টিউবেল ৰচোন টিউবেল টিউবেল কেনে থাকিবি তোৰ মূৰতে বহাই দিম এটা কি চানি দেৱালৰ ফেন যেনহে লাগে আ গলো মিটিং আজি নেকি আ হ'ব হ'ব কিতাপ ফলি পেঞ্চিলবোৰ দি পঠাম বাৰু ঠিক আছে এই শুনো ছাৰ কিতাপ বহি পেঞ্চিলখিনি পঠাই দিব লাগিব দেই তই মোক মনত পেলাই থাকিবি ঠিক আছে কুমুদা দলঙৰ ৱৰ্ক অৰ্ডাৰ ৰেডি হৈ আছে ৰ তই মুখলৈ চাই আছ যে শুনো এই ইয়াৰ ভনীয়েকৰ টিউবেলটো কি কৰা যায় টিউবেল মোকহে লাগে ভণ্টিৰ বিয়াৰ পইচা ক'লো তই ৱৰ্ক অৰ্ডাৰ বিচাৰি বাই বাই নাহে বহুত ল'লি আৰু এটা কাম কৰ এই মিটিঙলৈ টিউবেলটো পঠিয়াই দিয়ে টিউবেল মোক লাগে মোক ছাৰ সোনকালে ৱৰ্ক অৰ্ডাৰটো দিয়ক বাকী যি কৰে কৰক পঠাম অ' পঠাম কিতাপ ফলি পেঞ্চিল চব পঠাম মিটিং আৰম্ভৰ আগতে চব পাই যাবি তত নাইকিয়া কৰে হে ইহঁতে শুনো ইয়াক ৱৰ্ক অৰ্ডাৰ আৰু ছাৰ্ভে ডকুমেণ্টছ দেখুৱাই দিয়াহে
মোক টিউবেলহে লাগে, ওয়ার্ক অর্ডার আমার। জানো কথা ঠিক নাই দাদা, মিটিংলৈ কিতাপ ফুলি পেঞ্চিল ইয়াৰ হাততে দিলি। মোক কিয়? মোৰ ভণ্টীৰ বিয়াৰ টকা 20,000 ৰাম, তহঁতক কি লাগিব ফাইনেল কৰ দেই। টিউবেল দেও এই জহনী মৰাটো বুকুতে টিউবেল এটা গুজি উল্টা পুল্টা বকিছেচোন। ৰ কামৰ প্ৰেচাৰ বহুত যে। এই উঠাও এইডাল। হেল্ল' অঁ মই পিয়ে ক'লোঁ, ছাৰ মিটিঙত বিজি আছে, গাড়ীখনৰ চকত এটা পঠাই দিব লাগে। অঁ অঁ মই কৈ দিম, ঠিক আছে দাদা। চকাত এটা পঠাই দিব দিছে, ঠিক আছে দি দিব লাগিব দাদা। দলং হে? অঁ দলঙত টিউবেল বহাব লাগে ন? টিউবেল আমাৰ গাঁৱত বহাব লাগে দাদা, দলং বনাবহে লাগে, ৱৰ্কাৰটো চাব লাগে। ইচ পাহৰিয়ে গৈছিলোঁ, চোৱাচোন 25% মোক নহয়, এওঁ অঁ 25% মোক কমিছন লাগে। হে এগ্ৰিমেণ্ট কৰিম, কাম কেতিয়াবা আৰম্ভ কৰিব কওক। এগ্ৰিমেণ্ট কৰিম বাৰু, পেপাৰবোৰ আমাৰ বছেও চাব নহয়। শুনো লিখি থওক, জেৰক্স কপি লাগিব। আৰু আমাৰ গাঁৱৰ লেবাৰ নহয় নহয় এই নহয় নহয় অ' এই টিউবেল অঁ ল'ৰা ল'ৰা বাহিৰৰ লেবাৰ আনিব নোৱাৰি, গাঁৱৰ ল'ৰাবোৰে দুই এপইচা পাওক নেকি। হে কামটো কিন্তু মই নিজেই তত্বাৱধান কৰিম, বুজিছে? বিয়াৰ পইচা তই মজুৰি কৰিলে বিয়াৰ পইচাটো ওলাই যাব, মানুহে মজুৰি কৰি বিয়া নাপাতাকৈ আছে নেকি। হে নহয় ভণ্টিৰ বিয়ালৈ 20,000 দিম বুলি কৈছিল, কেতিয়া? দাদা কিতাপ পেঞ্চিল আৰু গাড়ী চকা, এই ইহঁতক গাড়ী চকা দুটা দিব আৰু ইয়াত টকা 20,000 দিব। আৰু এই তই ৱৰ্ক অৰ্ডাৰ বিচাৰি বাই বাই নাহিবি, বহুত ল'লি। আৰু এটা কাম কৰ, এই মিটিঙলৈ টিউবেলটো পঠিয়াই দিয়ে, বছ বহুত টিউবেল মোক লাগে মোক। কিন্তু কুকুৰা কামোৰা গৰু টুকুৰাই কৰিছ, এই এই ইয়াত টিউবেল দি আজৰি কৰ, আৰু ইয়াৰ ভনীয়ে ক'লে কিতাপ ফুলি দি পঠিয়া। 20,000 ভণ্টিৰ বিয়ালৈ দে অ' আজৰি কৰ। এ তোমালোকেও মোৰ মুখলৈ চাই থকাতকৈ চকাকেইটা লৈ যোৱা। আৰু এই শুনো, তোক মই ৱৰ্ক অৰ্ডাৰ জেৰক্স কপি দিম। মোক অ' ছাৰ সোনকালে ৱৰ্ক অৰ্ডাৰটো দিয়ক, বাকী যি কৰে কৰক। দে অ' অৰ্ডাৰ কপিটো দি দে আৰু জেৰক্স দুটা কৰি থবি, আৰু এই চকা দুটা পঠাই দিবি। ঠিক আছে, ৱৰ্ক অৰ্ডাৰটো পালা ন? পালোঁ ছাৰ। ঠিকেই আছে, অ'কে তেতিয়াহ'লে তোমালোক আজিয়ে গুচি আহা। ঠিক আছে ছাৰ, বাকীবোৰ চাই চিতি ল'ব। অ'কে ঠিক আছে, ৰাখিছোঁ। অঁ মে আই কাম ইন ছাৰ? কাম ইন ছাৰ, দত্ত ফাউণ্ডেশ্যনৰ সকলো ডকুমেণ্ট ৰেডি আছে, এবাৰ চেক কৰি দিলে হ'ল। ঠিক আছে বহাচোন তুমি। থেংক ইউ ছাৰ। মিলি ঠিকে আছে নহয়? শ্বি ইজ ট'টেলি ফাইন নাও। অ'কে বাকী অফিচত কাম কৰি কেনে লাগিছে? ভাল লাগিছে, বহুতেই ভাল লাগিছে, সকলো ইমান ভাল হেল্পফুল, আৰু সকলোৰে লগতে ময়ো মিলি গৈছোঁ। আৰু মোক মোক কেনে লাগিছে? ভাল, আপোনাকো ভাল লাগিছে? সঁচা কিমান ভাল লাগিছে বাৰু? আপোনাক কিবা আপোন আপোন যেন লাগে, কিবা নিজৰ নিজৰ। এইও মোৰ বাবে পতি গৈছে, কি কৰোঁ মই কি কৰোঁ, ইমানবোৰ মই চম্ভালিব পাৰিমনে? কেনেকুৱা আপোন আপোন লাগে, আই মিন কেনেকুৱা নিজৰ নিজৰ লাগে মোক? একচুৱেলি মানে আপুনি মানে মোৰ সৰু সুৰাৰ নিচিনা একে, সকলো ধৰণ কৰণ, কথা কোৱা ষ্টাইল, সেয়েহে কি অ'কে ডকুমেণ্টছ অ'কে লৈ যোৱা ছাৰ, ছাইন বহুত বেড ছাইন দিয়া, ক'ত ক'ত ছাইন কৰিব লাগে কৈছোঁ ছাৰ, ইয়াত এটা এইফালে এটা আৰু এটা আছে এইখিনিতে, থেংক ইউ ছাৰ।
আজি মোৰ কৰিবলগীয়া কিবা আছে জানো? নাই, বিশেষ একো নাই। শুন, এই বৰা আৰু কবি যে গৈছে, কিবা হৈছে নেকি? হা, দিছে এম এল এজনে ৱৰ্ক অৰ্ডাৰটো দিছে, চাওচোন বাকীখিনি কি হয়। অফিচটোত থাকি আমনিয়ে লাগে, আমিও যাব পাৰিলোহেঁতেন তালৈ, একেবাৰে চাইডটোৱে চাই আহিলো হয়। এৰা, আইডিয়াটো বেয়া নহয়চোন। গোটেই কেলকুলেশ্যন ভুলচোন। ভুল হ'ল নেকি? মানে এয়া অংক নেওতা এইবিলাকৰ লগত বহুত দিন সম্পৰ্কই নাই যে। এৰা, সম্পৰ্ক সম্বন্ধই মানুহক খাই পেলায়। খাই পেলায়, সঠিক।